মা অ মা বাহিৰ ওলাই আহাচোন কি হ'ল ন কিয় বাহিৰলৈ যাব লাগে তুমি ওলাই আহাচোন তাৰপিছত গম পাবা অকণ তোৰ অফিচৰ লগৰ নেকি নহয় মা মোৰ অফিচৰ লগৰ নহয় নহ'লে কোন কিয় মই তোমাক কোৱা নাছিলো মই ছোৱালী এজনী ভাল পাওঁ বুলি অ তাই নেকি তাই মা আমাৰ ঘৰখন দেখাবলৈ আনিছে নেকি নাই মা মই তাইক একেবাৰে লৈ আহিছো তাই দেউতাকে বেলেগ ল'ৰাৰ লগত বিয়া দিব খুজিছিল সেইকাৰণে মই তাইক লৈ আহিলো তাইও বেলেগ ল'ৰাৰ লগত বিয়া নহওঁ বুলি ক'লে যে

এনেকুৱা এজনী ছোৱালীৰ প্ৰয়োজন আছিল কি বিয়া পাতি আনিছে মই বেয়া পোৱা নাই সি নিজৰ মন পচন্দৰ ছোৱালীৰ বিয়া পাতিছে বহুত ভাল পাইছোঁ মই হ'ব দিয়া আহা ভিতৰলৈ এতিয়া ঠিক আছে মা ভাজপি ভাজপি মই অফিচলৈ যাওঁ অঁ ঠিক আছে যোৱা অফিচত গৈ ফোন কৰিম দিয়া অঁ ঠিক আছে মা ক'ত গ'ল মা কিবা কাম কৰি আছে নেকি মা ক'বা মই ক'লোঁ বুলি অঁ ঠিক আছে মা ক'লে কামত সহায় কৰি দিবা আকৌ মই সহায় কৰিব যাওঁৱেই মাহেচোন মোক একো এটা কৰিব নিদিয়ে

কথা এটা হ'ল নহয় কি কথা মোৰ লগৰ কেইটাকে ন পাৰ্টি লাগে সেইকাৰণে সিহঁতে আমাৰ ঘৰলৈকে আহিম বুলি কৈছে কালি তোমালোকৰ যদি একো অসুবিধা নহয় তেনেহ'লে মাতিব পাৰো নে দুজনহে আহিব বেছি নহয় আমাৰনো কি অসুবিধা হ'ব একো অসুবিধা নাই আমাৰ মাতিবি ভাত হে খাব বোৱাৰী আৰু মই মিলি দুজনী বনাই দিম ভাছতে কিবা সুধি চাওঁ নেকি বেয়া বেয়াও পাব পাৰে ন নতুনকৈ আহিছে বেছি এজনী অঁ সুধি চোৱা সুধি চোৱা ৰ'বা নহ'লে মই মাতিছোঁ ভাছতি ভাছতি কি হয় তোমাৰ পৰা পাৰমিশ্যন এটা লম বুলি ভাবিছো কেনে পাৰমিশ্যন মানে মই বিয়া পাতিৰ কাৰণে মোৰ লগৰ কেতিয়া পাৰ্টি বিচাৰিছে সেইকাৰণে মই কৈছো কালি যেতিয়া সানদে আমাৰ ঘৰলৈকে আহিবলৈ দিছো তোমাৰ কিবা অসুবিধা হ'ব নেকি মোৰ মই কাৰ কি অসুবিধা হয় আহিবা দিবা নহয় তুমি মানে আনকমফৰ্টেবল ফিল কৰিব পাৰা নহ কি কাৰণে কৈছো নাই নাই মই কি অসুবিধা নাই কেইজন আহিব পিছে বেছি নহয় দুজন হে আহিব বাকি বুৰ মই অফিচতে মিঠাই খোৱা দিম আৰু ওকে ঠিক আছে আহিবা দিবা হ'ব দিয়া নহলে ঐ শুনচোন তহঁত কাইলৈ আহিবি দে আমাৰ ঘৰত একো অসুবিধা নাই অকে ঠিক আছে যাম দে কেইটা বজাত আহিবি আৰু সময় চাই ঠিক আছে হ'ব দে ঐলাই আহিলি আহিলো দে ব'ল সোনকালে যাওঁ ঐ মই কালি ৰাতি কথাটো ভাবিছো দেই কি কথানো সি ইমান বেঙা টাইপৰ অজলা নিচিনা তই ঘনিকজনী কেনেকুৱা হ'ব মানে মোৰ মাইণ্ডত আহিছে তাইও চাগে যাবলিয়ে হ'ব ময়ো নাভাবা নহয় আৰে যি হয় হওঁক আমাৰ কি আহি গ'ল

হৰ নাই নাই একো হোৱা নাই কি হোৱা দেখিলিনো নাই মোক কেইখন মেৰেঙা খাই যোৱা নিচিনা পালো যে এনেই তহঁত ব মই অলপ লাগি ভাগি দিওঁ তেতিয়া সোনকালে হ'ব অ অ ঠিক আছে যা অ বেগী চুনীয়া তাকেইটো সেই বেলবুং দলে ইমান ধুনীয়া ছোৱালী পালে আমাৰ গাৰ্লফ্ৰেণ্ড কেইজনীকৈ বহুত ধুনীয়া তাকেও মই ভাবিছিলো জাকৰি চাবলৈ সেইজনী বিয়া পাতিলে চাগে ভাল মালকে উঠাই দিলেচোন তাকেইটো অকা নহয় অ অ কৰি দে ভাত হয় আহা খাবলে অ ঠিক আছে বলো তোমালোকে আমাৰ বাবা লগৰি ন হয় হয় আমি একেলগে জব কৰো ঠিক আছে তেতিয়া হলে বিয়া পাতিলা তোমালোকে নাই নাই আমি বিয়া পাতা নাই আমাৰ ইয়াকো বিয়া পাতি নিদিম বুলি হৈছিল মান জলদি ডাঙৰ কৈ ধুমধামেৰে বিয়াখন পাতি দিম বুলি ভাবিছিল কিন্তু বিছে ছোৱালী জনী ঘৰ মানে বেলেগ লৰা চাইছিল যে সেইকাৰণে লৈ আহিল আৰু আৰু তাইও বেলেগ লৰা লগত বিয়া নহয় যে আমাৰ ইয়াক বহুত ভাল পাইছে সেইকাৰণে ভালে কৰিলে লৈ আহিলে তাকেই আহা আহা খাই লৈ আহি ঠিক আছে ব'লক ঐ ৰূপম আমি যাওঁ দে অঁ ঠিক আছে যা বৌ বুলিয়ে কৈছোঁ আৰু আমি গৈ থাকো বেয়া চেয়া নাপাব অলপ আমনি দিলোঁ আমি আকৌ কেলে বেয়া পাম হ'ব দিয়া গৈ থাকো হেৰি নহয় ৰূপম অফিচত পাৰ্টি দিলে বৌকো লৈ যাবি ভাল লাগিব অঁ ঠিক আছে চেষ্টা কৰিম বাৰু লৈ যাবলৈ কাৰণে থেংক ইউ চ' মাছ থেংক ইউ কিয় তুমি যে ইমান ধুনীয়াকৈ মোৰ লগৰকেইটা শুশ্ৰূষা কৰিলা সুখী নহয় নেকি তাৰ টকা খিনি চাইহে কালি আমালৈ দেখা নাছিলি তাকেই পতা লব পাৰো নহয় ফটি যাব কিন্তু আজিকালি বোৱাৰীবোৰ হেণ্ডচাম ল'ৰা দেখিবই নোৱাৰে ফটিয়ে যায় মোৰ বাওঁহঁতৰ খেল মই তাই নিজৰ কৰিব পাৰিম তাইৰ চকুতে দেখিছোঁ মই কিন্তু এইটো ভাল কথা হ'ব জানো কিনো বেয়া কথা হ'ব আজিকালিচোন চব তেনেকুৱাই চলিয়ে আছে নহয় মানে সি আমাৰ লগৰ ন যিমান যি হ'লেও আৰে তাৰ কথা বাদ দে নাহা সি একো এটা কৰিব নোৱাৰে মই তাৰ কথা জানো সিহঁতৰ বেঙেনালৈ কিবা কৰিব পাৰিব জানো নোৱাৰে একো কৰিবলৈ কাৰণে তাৰ ঘড়ীয়েকো যদি ওচৰত তাছো কৰি থাকোঁ নহয় একো কৰিব নোৱাৰে গেৰেণ্টি দি কৈছো পাৰ্টিৰ দিনা চাবিচোন তাৰ ঘূনীয়েকক কি কৰিব পাৰো যা নাপায় তই কি কৰিবলৈ ওলাইছ মই হলে একো ভাবি পোৱা নাই তই একো ভাবিব নালাগে যি কৰিব লাগে মই কৰিম তই মাথো চাই যা আৰু মোক সহযোগ কৰিবি অভিয়াচলি তই মোৰ পাৰ্টনাৰ ঠিক আছে পাৰ্টিটোলৈ ওৱেইট কৰোৱেই এতিয়া ওলাই হলনে তোমাৰ এইবোৰ তুমি কি পিন্ধিছা পাৰ্টি তুমি চাদৰ মেখেলা পিন্ধি যাবা

চাদৰ মেখেলা পিন্ধি যায় সেই বোৱাৰীজনী বা ছোৱালীজনী সংস্কাৰী নহবও পাৰে কাপোৰত অ এতিয়াহে তোমালোকৰ আকৌ দেৰি হ'ব ঠিক আছে মা আপোনাকো লৈ যাব পৰা হোৱা ভাল আছিলে মই এতিয়া বুঢ়ী হলো এইবোৰ পাৰ্টি চাৰ্টি মোক সোবা নাপায় মই নামঘৰতহে যাব লাগিব আৰু ইমানো বুঢ়ী হোৱা নাই দিয়ক ইহঁতকেইটা ইমান সময় আহি পোৱা নাই যে আহিব ৰ মোতকৈতে তইহে বেছি এক্সাইটেড হৈ আছ মইহে বেছি এক্সাইটেড হৈ থাকিব লাগে সেয়া আহিছে বা তহঁতে মানে বজাই আছ আৰুনো তহঁত ইমান সময় কৰিছ সেইকাৰণে খাই আছ বাৰু ভালেই কৰিছ দে বৌ কিন্তু আজি টাম লাগিছে দেই হ'ব হ'ব মোৰ ৱাইফক মোক নলগাবি নলগাওঁ দে ভাল লাগিছে কাৰণেহে কৈছোঁ আৰু আকৌ তইও এপেক মাৰি দে এই নাই নাই মই এইবোৰ বস্তু নাখাওঁ নেখালে হ'ব দেই তই আজি খাবই লাগিব আজি তই পাৰ্টি দিছ ন

মোৰ গিলাচটো পেলাই দিলি এৰি ধৰা নাই মৰম কৰিবলৈ তই মোক মাৰিলি এই মাৰটো দিব লাগিছিলৰ কেতিয়াও নিদিওঁ তাইক বেয়াকৈ কবিনে নকওঁ নাৰীক কেনেকৈ সন্মান কৰিব লাগে সেইটো কথা নাজান এজনী নাৰী পেটৰ পৰা যে জন্ম হৈছিলে সেইটো পাহৰিলি চাল্লা কুকুৰ অতদিনে তোৰ তহঁতক মই

তুমি চিন্তা নকৰিবা মই থকালৈকে কোনো তোমাক একো কৰিব নোৱাৰি এতিয়া মোৰ সম্পূৰ্ণ দায়িত্ব আছে তোমাৰ ওপৰত এতিয়া তুমি নিশ্চিন্ত মনে থাকা সিহঁতে আৰু তোমাক একো নকৰে তোমাক জোকোৱাটো বেলেগে কথা তোমাৰ ফালে নাচায়ো সিহঁতে সেকা পাই গৈছে এটাইতো মোক দেখিয়ে দৌৰিলে মই আৰু তোমাক কেতিয়াও নানো এনেকুৱা পাৰ্টিলৈ য'ত অভদ্ৰ মানুহ থাকে